আপুনি জানেনে IPLৰ যেনেকৈ প্লেয়াৰৰ বিডিং হয় তেনেকৈ ফেচবুক এডৰো বিডিং হয় আপোনাৰ এডটো দেখা পাব নাই কিমান ইমপ্ৰেছন হ'ব সেইটো ডিপেণ্ড কৰিব আপোনাৰ বিডিঙৰ ওপৰত আমি আজি ডিছকাছ কৰিম ফেচবুকৰ বিডিং কি হয় ফেচবুকৰ এড অকশ্যন কি হয় সেইটো বিষয়ে আমি ডিছকাছ কৰিম যদি আপুনি জানিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব নমস্কাৰ মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট Hello everyone, আজি এটা বহুত ইম্পৰ্টেণ্ট টপিকৰ ওপৰত আমি ডিছকাছ কৰিম সেইটো হৈছে ফেচবুক এড অকশ্যন ফেচবুক এড অকশ্যন মানে কি এইটো কিমান ইম্পৰ্টেণ্ট হয় আপুনি যদি এজন বিজনেছমেন হয় অথবা এজনী মাৰ্কেটাৰ হয় এই ফেচবুক এড অকশ্যনৰ বিষয়ে আপুনি জানিব লাগিব কি আপুনি ইয়াৰ ইম্পৰ্টেঞ্চ কি সেইটো বিষয়ে আজি ডিছকাছ কৰিম এতিয়া আমি ডিছকাছ কৰিম ফেচবুক এড অকশ্যন মানে কি চাওক এতিয়া ফেচবুক এড অকশ্যন মানে হৈছে আপোনাৰ ফেচবুকৰ দুটা আপোনাৰ অবজেক্টিভ আছে এটা হৈছে আপোনাৰ ইউজাৰ ফেচবুকৰ যোনবোৰ ইউজাৰ আছে সেই ইউজাৰবোৰক আপোনাৰ ছেটিছফাই কৰা আৰু সেই আনটো দিশে যোনবোৰে ফেচবুকত এডভাৰটাইজ কৰে যোনবোৰ এডভাৰটাইজাৰ আছে যোনবোৰ মাৰ্কেটাৰ আছে সেইবোৰকো তেওঁলোকে নিজৰ গ'লটো এচিভ কৰাত সহায় কৰা ফেচবুকে এনেকুৱা কৰিব নোৱাৰে যাতে অকল এডভাৰটাইজেই দেখাই থাকিব অকল এডেই দেখাই থাকিব তেনেকুৱা কৰিব নোৱাৰে তেনেকুৱা যদি কৰে তেতিয়াহ'লে আপোনাৰ ইউজাৰ এক্সপিৰিয়েঞ্চ যোনটো সেইটো ইউজাৰ এক্সপিৰিয়েঞ্চটো বেয়া হৈ যাব তেতিয়া ফেচবুকৰ ব্ৰেণ্ড ভেলুত এইটো প্ৰভাৱ পৰিব সেইকাৰণে ফেচবুকে এনেকুৱা কৰিব নোৱাৰে যে যিমান এডভাৰটাইজ দেখায় চবকে দেখায় এতিয়া ফেচবুকত ইয়াৰ অৰ্থ হ'ল মানে ফেচবুকত আপুনি এডভাৰটাইজ কৰিলে ইয়াৰ যোনটো স্পেচ আছে আপুনি নিউজ ফিডত যেতিয়া স্ক্ৰল কৰিব তাতে আনলিমিটেড স্পেচ কেতিয়াও নাপায় আপুনি 4টা পোষ্টৰ পিছত আপোনাৰ এটা এড স্পনচৰ্ড এড দেখা পাব অথবা 3টা পোষ্টৰ পিছত গতিকে আপুনি এটা লিমিটেড পোষ্ট আছে সেই লিমিটেড আপোনাৰ স্পেচৰ ভিতৰত আপুনি এডভাৰটাইজাৰবোৰে নিজৰ এডটো দেখিবলৈ নেদেখে সেইটো কাৰ ওপৰত ডিপেণ্ড কৰিব সেইটো কাৰ এড দেখাব কাৰ এড নেদেখাব কাৰণ সকলোৱেতো এড দেখাব নোৱাৰে সকলোৰে এড দেখালে আপোনাৰ অকল ইউজাৰ এক্সপিৰিয়েঞ্চটো বহুত বেয়া হৈ যাব সেইটো কাৰণে ফেচবুকে কি কৰে ফেচবুকে এডৰ অকশ্যন কৰে যেনেকৈ IPLত অকশ্যন হয় তেনেকুৱা ধৰণেই আপোনাৰ IPLত যেনেকৈ আপোনাৰ এজন প্লেয়াৰক কোনে এটা বিড এটা আৰম্ভ কৰে এটা ষ্টাৰ্টিং বিডৰ পৰা যোনে অকশ্যন কৰি গৈ থাকে যোনে বঢ়াই গৈ থাকে তাৰো ভেলু বাঢ়ি গৈ থাকে সেইদৰে ফেচবুকতো তেনেকুৱা আপোনাৰ ফেচবুকত যেতিয়া এডভাৰটাইজাৰ বাঢ়ি গৈ থাকিব তেতিয়া সিহঁতে বিড কৰি তাৰ এটা এডভাৰটাইজ কৰোঁ তাৰ ইম্প্ৰেশ্যনৰ প্ৰাইচটোও বাঢ়ি গৈ থাকিব গতিকে ফেচবুক এডভাৰটাইজ এতিয়া আমি এটা কেছ চিনাৰিঅ' এটা চাম ধৰক এইটো ছোৱালীজনী এজনী আছে কনজিউমাৰ বুলি ধৰিলোঁ এজন কনজিউমাৰ হয় এতিয়া ফেচবুকত আপুনি কি কৰে ফেচবুকত আপুনি নিজৰ একাউণ্ট খুলিছে আপোনাৰ নিজৰ ডেট অফ বাৰ্থ দিছে নিজৰ ইণ্টাৰেষ্টবোৰ কৰিছে নিজৰ সকলো ডেটা ফেচবুকত আপুনি নিজে দিছে আৰু ফেচবুকৰ ভিতৰত আপুনি যোনবোৰ এক্টিভিটি কৰিছে যে কিবা পেজ লাইক কৰিছে কিবা আপুনি যোনবোৰত ইণ্টাৰেষ্ট আছে সেইবোৰৰ আপুনি ভিডিঅ' চাইছে তেতিয়া সেইবোৰৰ ওপৰত ডিপেণ্ড কৰি ফেচবুকে কাৰ কি ইণ্টাৰেষ্ট আছে সেইবোৰত ভাগ কৰি দিয়ে এজন মানুহৰ ইয়াত ইণ্টাৰেষ্ট এজন মানুহৰ ইয়াত ইণ্টাৰেষ্ট সেই ইণ্টাৰেষ্ট বেছ কৰি পেলাই এইটো আপোনাৰ কনজিউমাৰবোৰক যোনবোৰ ইউজাৰ আছে সেইবোৰক এটা কেটেগৰীত ভাগ কৰি দিয়ে এতিয়া চাওঁ এই কনজিউমাৰজনক ধৰক এই অনলাইন শ্বপিঙতো ইণ্টাৰেষ্ট আছে ফেশ্বনতো ইণ্টাৰেষ্ট আছে বুক ৰিডিঙতো তেওঁ ইণ্টাৰেষ্ট আছে ধৰক আমি ধৰি লৈছোঁ গাৰ্ডেনিঙতো ইণ্টাৰেষ্ট আছে এতিয়া ধৰক দুজন এডভাৰটাইজাৰ আছে এইটো এডভাৰটাইজাৰ 1 এজন এডভাৰটাইজাৰ 2 এডভাৰটাইজাৰ 1এ ধৰক ফেশ্বন ৰিলেটেড কিবা এনেকুৱা প্ৰডাক্ট চেল কৰি আছে এডভাৰটাইজাৰ 2 এওঁ চেল কৰি আছে আপোনাৰ গাৰ্ডেনিঙৰ প্ৰডাক্ট ধৰক তেতিয়াহ'লে এইজন কনজিউমাৰক চেল কৰি আছে এইজন কনজিউমাৰ ধৰক আছে এতিয়া কনজিউমাৰজন এইজনেই তেওঁ নিউজ ফিডৰ স্পেচটো একেই তেওঁ নিউজ ফিডৰ স্পেচত ঠাই পাবৰ কাৰণে এতিয়া কি কৰিব এওঁ এডভাৰটাইজ কৰিছে এওঁ এডভাৰটাইজ কৰিছে একেজন কনজিউমাৰক যাৰ ইণ্টাৰেষ্ট আছে এই ফেশ্বন আৰু গাৰ্ডেনিঙৰ ওপৰত এতিয়া কাৰ এডটো আগত দেখা পাব কাৰ যোনটো এডভাৰটাইজটো বেছিকৈ দেখা পাব এইটো ডিপেণ্ড কৰিবৰ কাৰণে সেইটো উলিয়াবৰ কাৰণে ফেচবুকে এটা মেথড ক্ৰিয়েট কৰি থৈছে কাৰ এডটো দেখাব কাৰ এডটো নেদেখাবও পাৰে সেইটো এটা এইটো আপোনাৰ ফেচবুকে এটা চিষ্টেম ক্ৰিয়েট কৰি থৈছে মেচিন লাৰ্ণিঙৰ জৰিয়তে এইটো কেনেকৈ
চাই সেইটো আমি চাম এতিয়া এই এড অপশ্যনটো যোনটো মানে এই যাৰ যোনে আপোনাৰ এড অপশ্যনত জিকিব সি তাৰ এডভাৰটাইজে যাৰ এডটোহে আগত দেখাব এই এড অপশ্যনটো কোনে জিকিব যাৰ এড ভেলু সকলোতকৈ বেছি হ'ব এতিয়া এড ভেলু কি হয় এতিয়া আমি ৰিচাৰ্চ কৰিম এড ভেলু কি এড ভেলু হৈছে আপোনাৰ তিনিটা আপোনাৰ পেৰামিটাৰৰ ওপৰত ডিপেণ্ড কৰে এড ভেলুটো এটা হৈছে বিড মানে কি হৈছে বিড মানে হৈছে আপোনাৰ গ'লৰ কাৰণে আপুনি যিমান টকা দিব বিচাৰিছে ফেচবুকত ফৰ এক্সাম্পল আপোনাৰ গ'ল হৈছে লিংক ক্লিক তেতিয়া আপোনাৰ এটা লিংক ক্লিকত আপুনি কিমান টকা দিব এটকা দিব নে 2 টকা দিব এটকা দিয়াজনতকৈ 2 টকা দিয়াজনৰ আপোনাৰ প্ৰবেবিলিটি বেছি হ'ব এডটো দেখা পোৱাৰ সেইটো হৈছে এষ্টিমেটেড একশ্যন ৰেট যে আপোনাৰ যোনটো গ'ল আছে আপোনাৰ যোনটো অডিয়েঞ্চ টাৰ্গেট কৰিছে আপোনাৰ গ'লটো এচিভ হ'বনে নাই তাৰ প্ৰবেবিলিটি কিমান সেইটো মেচিন লাৰ্ণিঙৰ দ্বাৰা ফেচবুকে এষ্টাব্লিছ কৰে এষ্টিমেটেড একশ্যন ৰেট যদি এষ্টিমেটেড একশ্যন ৰেটটো ভাবে আপোনাৰ গ'লটো এচিভ হোৱাৰ চান্স কম আছে তেতিয়াহ'লে আপোনাৰ এড ভেলু কমি যাব আৰু তেতিয়াহ'লে আপোনাৰ এডটো শ্ব' হ'বলৈ পিছত শ্ব' হ'ব নহ'বা শ্ব' নহ'বও পাৰে 3 নম্বৰ পেৰামিটাৰটো হ'ল এড কোৱালিটি আপোনাৰ এড কোৱালিটিটো কেনেকুৱা আপোনাৰ এড কোৱালিটি মানে হৈছে কি আপুনি যোনটো এড কপি লিখিছে এডত যোনটো আপোনাৰ এডৰ ক্ৰিয়েটিভ যোনটো ভিডিঅ' আপোনাৰ ইউজ কৰিছে তাৰ কোৱালিটিটো কেনেকুৱা তাৰ এংগেজমেণ্ট কেনেকুৱা কিমান লাইক আহিছে তেনেকুৱা কিমান এংগেজ কৰিছে মানুহে সেইটোৰ ওপৰত আৰু আপোনাৰ লেণ্ডিং পেজ যোনটো ইউজ কৰিছে লেণ্ডিং পেজটো কেনেকুৱা লেণ্ডিং পেজৰ স্পীড কেনেকুৱা লেণ্ডিং পেজৰ কোৱালিটিটো কেনেকুৱা সেই সকলোবোৰ আপোনাৰ ডিপেণ্ড কৰি পেলাই এড কোৱালিটিটো বনায় আপোনাৰ সেই এষ্টিমেটেড এড একশ্যন ৰেট আৰু এড কোৱালিটিটোক একেলগে এড ৰিলেভেঞ্চ বুলি কয় ফেচবুকত গতিকে এইকেইটা বস্তুৰ ওপৰত আপোনাৰ এই তিনিটা বস্তুৰ ওপৰত পেৰামিটাৰৰ ওপৰত এড ভেলু ডিপেণ্ড কৰে গতিকে এই এড ভেলু বেছি হ'লে আপুনি বিডটো জিকিব অপশ্যনটো জিকিব যদি এড ভেলু কম হয় আপুনি অপশ্যন হাৰিব আপোনাৰ তেতিয়াহ'লে এডটো আপোনাৰ কমাই দেখাই দিব আপোনাৰ ইম্প্ৰেশ্যন কমি যাব তেতিয়া আপোনাৰ ইম্প্ৰেশ্যন কম দেখা পাব অথবা কেতিয়াবা এডটো দেখাও নাপাব পাৰে এতিয়া আপুনি আপোনাৰ এড কোৱালিটি আপোনাৰ এইটো এংগেজমেণ্ট আপোনাৰ এই পেৰামিটাৰকেইটা কেনেকৈ আপুনি নিজে কেনেকৈ আপুনি আপোনাৰ এড একাউণ্টত কেনেকৈ গম পাব আপোনাৰ এড কোৱালিটি কেনেকুৱা ভাল হৈ আছে নে বেয়া হৈ আছে সেইটো কাৰণে আপোনাৰ 3টা পেৰামিটাৰ আপোনাৰ দিছে আপোনাৰ ইম্প্ৰুভ কৰিবৰ কাৰণে আপোনাৰ এডটো ইম্প্ৰুভ কৰিবৰ কাৰণে ফেচবুক এড মেনেজাৰতে পাব আপুনি 3টা পেৰামিটাৰ আছে আপোনাৰ সেইকেইটা আপোনাৰ ডেছবৰ্ডত আপুনি চাব পাৰে আপুনি এইকেইটা যদি ক্লিক কৰি দিয়ে এড কোৱালিটিটো ক্লিক কৰি দিলে এইকেইটা চাব বিচাৰিছে এড কোৱালিটি আপুনি এড কোৱালিটি ক্লিক কৰিলে আপোনাৰ এড কোৱালিটি ৰেংকিং আহি যাব এইটো হৈছে কোৱালিটি ৰেংকিং এংগেজমেণ্ট ৰেট ৰেংকিং কনভাৰ্জন ৰেট ৰেংকিং কোৱালিটি ৰেংকিং হৈছে আপোনাৰ যোনটো এডৰ কোৱালিটি সেইটো আপোনাৰ কম্পিটিটৰ যোনবোৰ এডভাৰটাইজাৰ আছে সেইবোৰৰ তুলনাত আপোনাৰ কেনেকুৱা সেইটো ৰেচিঅ'টোকে কোৱালিটি ৰেংকিং বুলি কয় এংগেজমেণ্ট ৰেট ৰেংকিং কি এংগেজমেণ্ট ৰেট ৰেংকিং হৈছে আপোনাৰ যোনটো এড বনাইছে সেই এডটোৰ এংগেজমেণ্ট বাকীবোৰ আপোনাৰ এডভাৰটাইজৰ তুলনাত যোনবোৰ আপোনাৰ কম্পিটিটৰ এডভাৰটাইজাৰ বাকীবোৰ মানে কম্পিটিটৰ একেটা অডিয়েঞ্চকে টাৰ্গেট কৰিছে সেই বাকী এডভাৰটাইজাৰৰ তুলনাত আপোনাৰ এংগেজমেণ্টটো কিমান সেইটোক কয় এংগেজমেণ্ট ৰেট ৰেংকিং এংগেজমেণ্ট বেছি হ'লে লাইক বেছি পালে তেতিয়া ৰেট ৰেংকিংটো বাঢ়ি যাব আন হৈছে কনভাৰ্জন ৰেট ৰেংকিং এতিয়া আপোনাৰ আপুনি যোনটো কনভাৰ্জন চিলেক্ট কৰিছে আপোনাৰ যোনটো গ'ল চিলেক্ট কৰিছে আপুনি ধৰক চেল অথবা পাৰ্চেজ তোমাৰ যিয়ে গ'ল চিলেক্ট কৰিছে সেইটো আপোনাৰ বাকীবোৰ কম্পিটিটৰ যোনবোৰ এডভাৰটাইজাৰ আছে সেইবোৰৰ তুলনাত আপোনাৰ কেনেকুৱা সেইটোক কয় কনভাৰ্জন ৰেট ৰেংকিং এইকেইটা পেৰামিটাৰ আপুনি এড একাউণ্টত আপুনি চাব পাৰে এতিয়া যদি আমি এড একাউণ্টত যাওঁ এই এড একাউণ্টত আহিলোঁ এই কলম কাষ্টমাইজ কলম আছে কলমত গৈ পেলাই আপুনি কাষ্টমাইজ কলমত যাই যদি আপুনি এইকেইটা যদি ক্লিক কোৱালিটি ৰেংকিং ধৰক এইটো কোৱালিটি ৰেংকিং আপুনি যদি ক্লিক কৰি দিয়ে এনেকৈ এইটো আপোনাৰ ডেছবৰ্ডত আহি যাব তাৰপিছত আপুনি যদি চাই এংগেজমেণ্ট ৰেংকিং এইটো এংগেজমেণ্ট ৰেট ৰেংকিং এইটো যদি ক্লিক কৰি দিয়ে আপোনাৰ এইটো ডেছবৰ্ডত ওলাই যাব ডেছবৰ্ডত ওলালে আপোনাৰ ৰেংকিংটো আপুনি মেজাৰ কৰিব পাৰে এইটো মেজাৰ কৰিবৰ কাৰণে দিছে আপোনাৰ কোৱালিটিটো ভাল কৰিবৰ কাৰণে সেইজনে কনভাৰ্জন ৰেট ৰেংকিং
কনভাৰ্জন ৰেট ৰেংকিং এইটো ক্লিক কৰিব আৰু এইটো ক্লিক কৰিলে কাষ্টমাইজত গৈ আপোনাৰ কাষ্টমাইজ কলমত গৈ পেলাই এইকেইটা ক্লিক কৰি দিলে আপোনাৰ এইকেইটা ডেছবৰ্ডত ওলাই যাব। এই ডেছবৰ্ডত ওলাই যাব। এতিয়া মই ক্লিক কৰা নাই কাৰণে অহা নাই। এই ডেবোৰ দেখা পাইছে কেম্পেইন নেম, বিট ষ্ট্ৰেটেজি, বাজেট, তাৰ লগতে আপোনাৰ এইটো কোৱালিটি ৰেংকিঙৰ এটা কলম এটা ওলাব, এটা কলম এটা এক্সট্ৰাকৈ আহিব। এংগেজমেণ্ট ৰেট ৰেংকিঙৰ এটা কলম এটা এনেকৈ এক্সট্ৰাকৈ ওলাব। যেতিয়া আপুনি এড ক্ৰিয়েট কৰিব তেনেকৈ আপুনি ৰ'বোৰ আহি যাব। তাৰপিছত এতিয়াতো আমি এড ক্ৰিয়েট কৰা নাই, সেইকাৰণে এইটো খালী হৈ আছে। গতিকে আজি ভিডিঅ'টো ইমানেই। আপুনি যদি এইটো এটা বহুত ইম্পৰ্টেণ্ট টপিক আছিলে, আপুনি কেনেকৈ আপুনি এডটো অপশ্যন কেনেকৈ হয়, কেনেকৈ আপোনাৰ কিছুমান এড কেতিয়া ইম্প্ৰেশ্যন বাঢ়ি যায়, কিছুমানৰ এডটো ইম্প্ৰেশ্যন কমি যায়। এতিয়া আপুনি যদি ইম্প্ৰেশ্যন কমি গৈছে, আপুনি এই কোৱালিটি ৰেংকিং, এংগেজমেণ্ট ৰেট ৰেংকিং এইবোৰ আপুনি ইম্প্ৰুভ কৰিব পাৰে। আপুনি কোৱালিটি ৰেংকিং হ'লে আপুনি এড কপিটো আপোনাৰ লেণ্ডিং পেজ সেইবোৰ ইম্প্ৰুভ কৰিব লাগিব। এংগেজমেণ্ট ৰেংকিং আপোনাৰ যদি এংগেজমেণ্ট পাইছেনে নাই সেইটোৰ ওপৰত ডিপেণ্ড কৰিব। কনভাৰ্জন আপোনাৰ হৈছেনে নাই। কিন্তু আপুনি এইটো বেছিকৈ আপুনি হেৰি কৰিব নালাগে। আপোনাৰ মেইন আপোনাৰ এড ক্ৰিয়েট কৰাৰ মেইন অপশ্যন হৈছে ROI জেনেৰেট কৰা, আপোনাৰ ৰিটাৰ্ণ অন এড ইনভেষ্টমেণ্ট। আপুনি যিমান ইনভেষ্ট কৰিছে তাৰ ৰিটাৰ্ণ কিমান আহিছে, সেইটো মেইন অবজেক্টিভ। এতিয়া বাকীবোৰ কেতিয়াবা এনেকুৱা হয় যেতিয়া আপোনাৰ কোৱালিটি ৰেংকিং বেয়াও থাকিব পাৰে, তাৰপিছতো ROI ভাল হ'ব পাৰে। গতিকে ইমান চিন্তা কৰিবৰ কথা নাই। কিন্তু এইকেইটা ইম্প্ৰুভ কৰিলে আপোনাৰ এড কোৱালিটি ইম্প্ৰুভ কৰিলে, এংগেজমেণ্ট ইম্প্ৰুভ কৰিলে আপোনাৰ তেতিয়া আপোনাৰ বাজেটটোতো একদম তেতিয়া আপোনাৰ বিটটো কমাই দিব পাৰিব। এড কোৱালিটিটো যদি বাঢ়ি যায়, বিটটো আপোনাৰ পইচা যিমান এটা ক্লিকত যিমান পইচা দিছে সেইটো কমি যায়। সেইটো আপোনাৰ সেইটোও আপোনাৰ সুবিধা হয়। গতিকে দেখা পালে যে এইকেইটা টপিক আপোনাৰ চাব পাৰে। আপুনি যেতিয়া নিজৰ বিজনেছৰ কাৰণে অথবা যদি আপোনাৰ বেলেগৰ কাৰণে মাৰ্কেটিং কেম্পেইন ৰান কৰিছে, এই টপিকটোৰ ওপৰত আপুনি এবাৰ ভালকৈ চাই ল'ব কি আপুনি হেৰি কৰিব লাগে। আপোনাক এইকেইটা চিলেক্ট কৰি ল'ব আপোনাৰ কলমত গৈ পেলাই, তেতিয়া আপুনি এইকেইটা পেৰামিটাৰকেইটা আপুনি মেজাৰ কৰিব পাৰিব। গতিকে এই ভিডিঅ'টো আজিলৈ ইমানেই। আশা কৰোঁ আপুনি ভিডিঅ'টো ভাল পালে আৰু ডিজিটেল মাৰ্কেটিং আৰু বিজনেছ এটা কেনেকৈ অনলাইন প্ৰমোট কৰিব পাৰি সেই বিষয়ে জানিব বিচাৰিলে আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানেই। ধন্যবাদ। থেংক ইউ।